এখন নির্দেশনা পত্রই জোকাৰিছে বৰভূমি। মন কৰক এই নির্দেশনা পত্রখনলৈ। বিটিসির সরকারি অনুষ্ঠানত থলুৱা হস্তনির্মিত গামোচাহে ব্যবহার কৰিব পাৰিব। বিটিসির হস্ততাঁত বস্ত্রশিল্প বিভাগৰ দ্বারা এইখন নির্দেশনা পত্র ওলোৱাৰ পিছতেই সৃষ্টি হৈছে তীব্র প্রতিক্রিয়ার। আৰম্ভ হৈছে গামোচা বনাম আৰনাইৰ বিতর্ক। 4 ডিসেম্বৰত জাৰি কৰিছিল এই নিৰ্দেশনা। বিটিসির হস্ততাঁত বস্ত্রশিল্প বিভাগৰ সঞ্চালক ডি গোস্বামীয়ে নিৰ্দেশনা জাৰি কৰিছিল। উল্লেখ্য যে বড়োলেণ্ড অঞ্চলৰ বিভিন্ন প্ৰান্তত বড়োৰ জাতীয় আৰনাই যিকোনো অনুষ্ঠানত ব্যৱহাৰ হৈ আহিছে। আৰনাইৰ অবিহনে গামোচা ব্যৱহাৰ কৰিবলৈ নিৰ্দেশ দিয়াৰ পিছত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বড়োভূমিত। বড়োৰ জাতীয় আৰনাইৰ পৰিৱৰ্তে অসমৰ স্বাভিমান গামোচা ব্যৱহাৰ কৰিবলৈ কোৱাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্নজনে। এই সন্দৰ্ভত মন্তব্য কৰিছে প্ৰমোদ বড়োৱে। বিটিসি চিফ প্ৰমোদ বড়োৰ মন্তব্য, বিষয়ৰ ভুলৰ বাবেই হৈছে বিতৰ্ক। নিজৰ নিজৰ কলা সংস্কৃতি ধৰি ৰাখিব পাৰিব জনগোষ্ঠীসমূহে। মই মুখ্যমন্ত্রী ডাঙরিয়াও কলে, সবে কলে যে তাত এনেকুৱা নহয় যে যত গামোচা মানে অফিসারে এইটো লিখাতে ভুল করেছে। গামোচা, আরনাই, পাজরা, যত যি জনগোষ্ঠীর যেটা আছে সেটা তাতে লবলৈ তেখেত সকলে কথা পাতিছিলে। মই 3 জনমান কেবিনেট মন্ত্রীর লগতো কথা পাতিছো, কিন্তু অফিসার সকলে কি করে বহুত সময়ত নেগলিজেন্সি করে, আর সেই কারণে আজি অসমত তেনেকা সমস্যাবিলাক হয়ে থাকে। সেই কারণে মই অনুরোধ করিম যে বিষয়া সকলে সোশিয়ালি কবাত কিবা এটা প্রবলেম আহিব পারে এই কথাবিলাক ভাবিব লাগে। এই সিদ্ধান্ত শীঘ্রে বাতিল করিবলৈ দাবি উত্থাপন করেছে বড়ভূমির সাধারণ জনতায়। গামোচা হল কলেটো মানে আসামিজৰ গামোচা হয়, কিন্তু আমার আৰনাইয়ে কয়, কিন্তু আৰনাই হিসাবে এইটো মানে নোটিফিকেশনটো দিবা লাগে। এইটো মানে আমি এইটো অনুরোধ জানাইছো আমি অসম গভর্নমেন্টক, মানে এইটো পুনরায় মানে এইটো নোটিফিকেশনটো মানে ওলাই দিয়ে। ভাষাক লৈ ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ মাজত বিতৰ্ক চলি থকাৰ সময়ত বড়ভূমিত উদ্ভৱ হোৱা এই বিতৰ্ক কেনেদৰে বিবেচনা কৰে সেয়া হ'ব লক্ষণীয়। যদিহে ৰাজ্য চৰকাৰৰ নিৰ্দেশ মৰ্মে এই সিদ্ধান্ত হৈছে তেনেহ'লে প্ৰমোদ বড়োৱে কেনেদৰে প্ৰত্যাখ্যান কৰিব? কোকৰাঝাৰৰ পৰা কনক চন্দ্ৰ বড়ো, দ্য নিউজ প্লাছ।